নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকললৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। দৰ্শকসকল আজি সন্ধিয়া আপোনালোকৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ। সম্পূৰ্ণকৈ চাই থাকিব ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ। দৰ্শকসকল এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই প্লিজ এটা লাইক কৰি আমাক উৎসাহিত কৰিব। আপোনালোকৰ এটা লাইকে আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। লগতে এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তলত থকা যোনটো ছাবস্ক্ৰাইব বাটন আছে তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ছাইডত থকা যদি বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। দৰ্শকসকল আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়োঁ। দৰ্শকসকল আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে অসমৰ 4 লাখ বিঘা চৰকাৰী ভূমি আছে বেদখলকাৰীৰ কবলত। এই মুহূৰ্তত আহি পৰিছে এটা বিশেষ বাতৰি। বিধানসভাত বিস্ফোৰক তথ্য। 4 লাখতকৈ অধিক বিঘা চৰকাৰী ভূমি আছে বেদখলকাৰীৰ কবলত। ৰাজ্য চৰকাৰে বিধানসভাত দাখিল কৰিলে তথ্য। এক লিখিত প্ৰশ্নৰ উত্তৰত ৰাজ্য চৰকাৰৰ বিস্ফোৰক তথ্য। 4 লাখতকৈও অধিক লাখ বিঘা চৰকাৰী ভূমি আৰু বনভূমি আছে বেদখলকাৰীৰ কবলত। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। বিধানসভাত বিস্ফোৰক তথ্য। ইয়াৰ লগতে দৰ্শকসকল 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। কাইলৈৰ পৰা সান্ধ্য আইন। এই মুহূৰ্তত আহি পৰিছে এটা বিশেষ বাতৰি। কাইলৈৰ পৰা উত্তৰ প্ৰদেশত সান্ধ্য আইন জাৰি কৰা হৈছে। দেশৰ 2খন ৰাজ্যত জাৰি কৰা হৈছে সান্ধ্য আইন। অমিক্ৰণৰ দ্ৰুতগতিত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি উত্তৰ প্ৰদেশ চৰকাৰৰ সিদ্ধান্ত। 25 ডিচেম্বৰৰ পৰা সান্ধ্য আইন জাৰি কৰা হৈছে উত্তৰ প্ৰদেশত। নিশা 11 বজাৰ পৰা পুৱা 5 বজালৈকে সান্ধ্য আইন জাৰি কৰা হৈছে। ইতিমধ্যে মধ্যপ্ৰদেশতো জাৰি কৰা হৈছে সান্ধ্য আইন। কাইলৈৰ পৰা উত্তৰ প্ৰদেশত সান্ধ্য আইন জাৰি কৰা হৈছে। ইয়াৰ লগতে দৰ্শকসকল 2 নম্বৰ খবৰটি হৈছে এটা ব্ৰেকিং নিউজ, এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। আজি বিধানসভাত বিধায়কসকলে ফটো উঠাৰ সময়তে অঘটন। হঠাতে অসুস্থ হৈ পৰিল ফণীধৰ তালুকদাৰ। আৰু এই মুহূৰ্তত বিধায়ক ফণীধৰ তালুকদাৰৰ ফটো একপি দেখাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ। নিশ্চয় আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাৰিছে। মূৰ ঘূৰাই যায় বিধায়কগৰাকীৰ। ততাতৈয়াকৈ হস্পিটেললৈ প্ৰেৰণ কৰে বিধায়কগৰাকীক। মুখ্যমন্ত্ৰীয়ে জোৰ দিয়ে ততাতৈয়াকৈ হস্পিটেললৈ প্ৰেৰণ কৰাৰ বাবে। আৰম্ভণিতে হস্পিটেললৈ যাবলৈ অমান্তি হৈছিল বিধায়কগৰাকী। পিছত মুখ্যমন্ত্ৰীয়ে ধমক দিয়াত কেইবাজনৰো সহায় লৈ হস্পিটেললৈ যায়। ইয়াৰ লগতে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে পঞ্জাৱৰ মুখ্যমন্ত্ৰীক আত্মঘাতী বোমাৰুৱে আক্ৰমণৰ চেষ্টা চলাইছিল নেকি সন্দেহৰ আৱৰ্তত পাকিস্তানী সন্ত্ৰাসবাদী সংগঠন। বৃহস্পতিবাৰে পঞ্জাৱৰ লুধিয়ানা জিলা আদালতত হোৱা বোমা বিস্ফোৰণত এগৰাকী লোকৰ মৃত্যু হোৱাৰ লগতে কেইবাগৰাকীও অধিবক্তা আৰু আৰক্ষীৰ লোক আহত হয়। আহতসকলৰ মাজৰ কেইবাজনৰো অৱস্থা অতি সংকটজনক। ইতিমধ্যে ঘটনাস্থলীত NSGৰ দল উপস্থিত হৈ তদন্ত চলাইছে। কিন্তু এই বিস্ফোৰণৰ পিছতে আন এটা বিষয়ক লৈ চিন্তিত হৈ পৰিছে পঞ্জাৱ আৰক্ষী। কাৰণ বিস্ফোৰণ সংঘটিত হোৱাৰ পৰা মাত্ৰ 22 কিলোমিটাৰ নিলগত পঞ্জাৱৰ মুখ্যমন্ত্ৰীৰ চৰণজিৎ চান্নীৰ নিৰ্বাচনী ৰেলী আছিল। সেয়েহে আৰক্ষীৰ সন্দেহ আত্মঘাতী বোমাৰুৱে এই ৰেলীক টাৰ্গেট কৰি বিস্ফোৰণ ঘটাব বিচৰা নাছিলতো। পঞ্জাৱ আৰক্ষীৰ এক সূত্ৰৰ মতে আত্মঘাতী বোমাৰুৱে পৰিকল্পনা কৰাৰ পূৰ্বেই ভুলক্ৰমে এই বোমা বিস্ফোৰিত হৈছিলে। সেই ক্ষয়ক্ষতিৰ পৰিমাণ কম হৈছিল। কিন্তু নিৰ্বাচনী সভাৰ মাজত এই বোমা বিস্ফোৰিত হোৱা হ'লে আৰু বহু লোকৰ প্ৰাণহানি হ'লহেঁতেন। আনহাতে এই বিস্ফোৰণৰ সৈতে পাকিস্তানী সন্ত্ৰাসবাদী জড়িত থকাৰো সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে। বিস্ফোৰণৰ তদন্তৰ বাবে ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থাৰ এটা দলো লুধিয়ানাত উপস্থিত হৈছে। এতিয়া এই বিস্ফোৰণৰ পিছতে পঞ্জাৱৰ অনাগত নিৰ্বাচন ৰক্তাক্ত কৰাৰ বাবেও বহিৰাষ্ট্ৰই ষড়যন্ত্ৰ কৰাৰ আশংকা কৰিছে পঞ্জাৱ আৰক্ষীয়ে। ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে 1 লাখ চাকৰি ক'ত, কেতিয়া বিধানসভাৰ বাহিৰত অখিল গগৈৰ প্ৰতিবাদ। তাৰ লগতেই অখিল গগৈয়ে ক'লে যে চাকৰি নিদিলে শান্তিত থাকিবলৈ নিদিম চৰকাৰক আৰু মুখ্যমন্ত্ৰীক। এই মুহূৰ্তত অখিল গগৈৰ প্ৰতিবাদৰ দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখাবলৈ চেষ্টা কৰিছোঁ। শিৱসাগৰ বিধায়ক অখিল গগৈয়ে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে। লাখ লাখ নিবনুৱা সংস্থাপন লাগে বুলি এনেকৈ দিছে আৰু সকলোখিনি ইয়াতে লিখা আছে টি চাৰ্টটোত। লগতে অখিল গগৈয়ে লিখিছে চাকৰি 1 লাখ কেতিয়া ক'ত বুলি এনেকৈ টি চাৰ্টত লিখি প্ৰতিবাদ সাব্যস্ত কৰিছে বিধানসভাত। নিয়োগ মেলাক লৈ বিধানসভাৰ বাহিৰত অখিল গগৈৰ প্ৰতীকী প্ৰতিবাদ।
আজিও বিশেষ টি চাৰ্ট পিন্ধি শিৱসাগৰৰ বিধায়কগৰাকীয়ে সাব্যস্ত কৰে প্ৰতিবাদ। উল্লেখ্য যে বৃহস্পতিবাৰেও APSCৰ পৰা অসমীয়া ভাষা আঁতৰোৱাৰ প্ৰতিবাদত অখিল গগৈয়ে বিধানসভাৰ বাহিৰত প্ৰতিবাদ সাব্যস্ত কৰিছিল। APSCত অসমীয়া ভাষা শেষ, ভাষা নাথাকিলে জাতি নাথাকে লিখা থকা টি চাৰ্ট পিন্ধি প্ৰতিবাদ কৰে বিধায়কগৰাকীয়ে। অৱশ্যে আজিৰ অখিল গগৈৰ প্ৰতিবাদৰ বিষয় পৃথক। আজি 1 লাখ নিবনুৱাৰ সংস্থাপনক লৈ প্ৰশ্ন উত্থাপন কৰি বিধানসভাৰ বাহিৰত প্ৰতিবাদ সাব্যস্ত কৰে অখিল গগৈ। বিধায়কগৰাকীৰ টি চাৰ্টত চৰকাৰৰ প্ৰতি প্ৰশ্ন, 1 লাখ চাকৰি ক'ত কেতিয়া? উল্লেখযোগ্য যে অখিল গগৈৰ এই প্ৰতিবাদে বিধানসভাৰ শীতকালীন অধিৱেশনৰ সময়ত সংবাদ মাধ্যমৰ দৃষ্টি আকৰ্ষণ কৰিছে। বাহিৰতে নহয় বিধানসভাৰ ভিতৰভাগো গৰম কৰি ৰাখিলে অখিল গগৈ। বৃহস্পতিবাৰে সদন চলি থকাৰ সময়ত মুখ্যমন্ত্ৰীকো বিভিন্ন বিষয়ত প্ৰশ্ন কৰা দেখা যায় অখিল গগৈক। আজি বিধানসভাৰ বাহিৰত অখিল গগৈয়ে কয়, মুখ্যমন্ত্ৰীয়ে প্ৰতিশ্ৰুতি পূৰণ কৰক, পদ খালী আছে কিন্তু বিত্ত বিভাগে অনুমোদন দিব নোৱাৰে। মুখ্যমন্ত্ৰীয়ে 10 লাখক কৰ্মসংস্থাপন দিয়াৰ কথা কৈছিল, কিন্তু যোৱাকালি নিয়োগ মেলাত কি হ'ল সকলোৱে দেখিলে। কালিৰ জব মেলাত কিমান পদ আছিল ৰাজহুৱা কৰিব লাগে। হিমন্ত বিশ্ব শৰ্মাই চাৰ্টাৰ্ড ফ্লাইটত ঘূৰিলে নহ'ব, 1 লাখ নিবনুৱাক সংস্থাপন নিদিলে শান্তিত থাকিব দিয়া নহ'ব চৰকাৰক। মুখ্যমন্ত্ৰীক তীক্ষ্ণ সমালোচনা কৰি অখিল গগৈয়ে কয়, অসম বিধানসভাৰ এইবাৰ আটাইতকৈ দুৰ্ভাগ্যজনক বিষয় হ'ল মুখ্যমন্ত্ৰীয়ে বিধানসভাত মিছা কথা কয়। 93,000 কোটি টকা ঋণৰ বোজা চৰকাৰৰ বিপৰীতে মুখ্যমন্ত্ৰীয়ে 82,000 কোটি টকা ধাৰৰ কথা কয়। মুখ্যমন্ত্ৰীয়ে 2 ঘণ্টা কথা কয়, মই 2 মিনিট, সমান কথা ক'ব দিয়ক, সকলো স্পষ্ট হ'ব। ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে অসমীয়া ভাষা আদৰি লোৱাৰ কাম-কাজ ছাত্ৰ ছাত্ৰীৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ লগত ফেৰ মাৰিবলৈ চৰকাৰে প্ৰতিটো বিধানসভা সমষ্টিত স্থাপন কৰিব একোখনকৈ CBSEৰ বিদ্যালয়। ৰাজ্যৰ শিক্ষা বিভাগে স্থাপন কৰিব এইবাৰ ইংৰাজী মাধ্যমৰ বিদ্যালয়। মন্ত্ৰী ৰণোজ পেগুৰ মতে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ সৈতে ফেৰ মাৰিবলৈ ৰাজ্য চৰকাৰে প্ৰতিটো বিধানসভা সমষ্টিত স্থাপন কৰিব একোখনকৈ CBSEৰ পাঠ্যক্ৰমৰ বিদ্যালয়। ইয়াৰ ফলত সংকটৰ সন্মুখীন হ'ব নেকি অসমীয়া ভাষা? এই লৈ ৰণোজ পেগুৱে কয় যে অসমীয়া ভাষাটো আদৰি লোৱা কামটো ছাত্ৰ ছাত্ৰীৰ ভাষাৰ বাবে ছাত্ৰ ছাত্ৰী নহয়, ছাত্ৰ ছাত্ৰীৰ বাবেহে ভাষা। টেট পৰীক্ষাৰ প্ৰশ্নকাকতত আছিল নেকি বিসংগতি? এই সন্দৰ্ভত ৰণোজ পেগুৱে কয় যে বিসংগতি হোৱা নাছিল টেট পৰীক্ষাৰ প্ৰশ্নকাকতৰ। খবৰ পাওঁতেই তদন্ত চলাইছিল আৰক্ষীয়ে। কিছুমানে কৈছিল প্ৰশ্নকাকত জটিল আহিছিল, কিন্তু জটিল আহিবই। এইবাৰ যিমান জটিল আহিছে পিছৰ পৰ্যায়ত আৰু বেছি জটিল আহিব, কিয়নো মই শিক্ষিতসকল অধিক দক্ষতা সম্পন্ন হোৱাটো বিচাৰোঁ। ইফালে ৰিমছ এপ ব্যৱহাৰ কৰিবলৈ অসমৰ্থন হৈ শিক্ষকে কৰা আত্মহত্যাৰ প্ৰসংগত শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে কয় যে শিক্ষকৰ মৃত্যু সেই এপ ব্যৱহাৰৰ বাবে হৈছিল বুলি মই নাভাবোঁ। আৰক্ষীৰ তদন্ততে সকলো স্পষ্ট হ'ব। ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে বিজেপি কংগ্ৰেছ। এইবাৰ কোনো সংখ্যালঘু বিধায়ক সাজু হৈছে বিজেপিত যোগদান কৰিবলৈ। নতুন বছৰত বিজেপিমুখী হ'ব 4-5 গৰাকী বিৰোধী বিধায়ক, জনালে সভাপতি ভৱেশ কলিতাই। বিৰোধী শিবিৰৰ পৰা বিজেপিলৈ বিধায়ক অহাৰ যেন সোঁত বৈছে। শেহতীয়াকৈ ৰহা সমষ্টিৰ কংগ্ৰেছী বিধায়ক শশীকান্ত দাস চৰকাৰৰ প্ৰতি আকৃষ্ট হোৱাৰ পিছত আকৌ বিৰোধী শিবিৰৰ 4-5জন বিধায়ক সাজু হৈছে বিজেপিত যোগদান কৰিবলৈ। শুকুৰবাৰে এই কথা জনালে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। সভাপতি কলিতাৰ মতে নতুন বছৰত দলটোলৈ আহিব কেইবাগৰাকী বিৰোধী বিধায়ক। ইয়াৰ ভিতৰত সংখ্যালঘু অঞ্চলৰ বিধায়ক বিজেপিত যোগদান কৰাৰ ইংগিত। অৱশ্যে কোন সমষ্টিৰ পৰা বিজেপিলৈ বিধায়ক আহিব সেয়া স্পষ্ট কৰা নাই। আনহাতে উজনি নামনি সন্দৰ্ভত কোনো মন্তব্য নকৰিলে সভাপতিগৰাকীয়ে। বিপৰীতে সমগ্ৰ ৰাজ্যখনৰ পৰা 4-5 গৰাকী বিধায়ক আহিব বুলি মন্তব্য কৰে সভাপতি ভৱেশ কলিতাই। ইপিনে আগন্তুক নিগম নিকায় নিৰ্বাচনত আন দলৰ সৈতে বিজেপিৰ ৰাজ্যিক পৰ্যায়ত কোনো ধৰণৰ মিত্ৰতা নহয় বুলি স্পষ্ট কৰি দিয়ে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে। ইয়াৰ লগতে দৰ্শকসকল 8 নম্বৰ খবৰটি হৈছে হৰিদ্বাৰত নহয় খ্ৰীষ্টমাছ আৰু ঈদ আনন্দস্বৰূপ। এই মুহূৰ্তত আহি পৰিছে এটা ব্ৰেকিং নিউজ। হৰিদ্বাৰত নহ'ব খ্ৰীষ্টমাছ আৰু ঈদ আনন্দস্বৰূপৰ ৰাজহুৱা স্থানত মন্তব্য। হৰিদ্বাৰৰ হোটেলসমূহকো ভাবুকি। হৰিদ্বাৰৰ হোটেলত উদযাপন কৰিব নোৱাৰিব খ্ৰীষ্টমাছ। যিখন হোটেলে খ্ৰীষ্টমাছ পাতিব তেওঁলোকে নিজেই বহাওক, আমাৰ দায়িত্ব নাই বুলি হুংকাৰ প্ৰদান কৰিছে। এইবাৰ হৰিদ্বাৰত খ্ৰীষ্টমাছ পাতিবলৈ দিয়া নহ'ব। হৰিদ্বাৰত
ঈদো হ'ব নোৱাৰিব। ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ খবৰটি হৈছে কিমান হ'ব লাগে বিদ্যালয়সমূহৰ বাৰ্ষিক মাচুল। চৰকাৰে কৰিছিল নিৰ্ধাৰণ, পিছে অসন্তুষ্ট হৈ উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ কেইখনমান বিদ্যালয়। কিমান হ'ব লাগে বিদ্যালয়সমূহৰ বাৰ্ষিক মাচুল? চৰকাৰে কৰিছিল নিৰ্ধাৰণ, পিছে অসন্তুষ্ট হৈ উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ কেইখনমান বিদ্যালয়। সদনত সম্পূৰ্ণ তথ্য শিক্ষামন্ত্ৰীৰ ৰাজ্যৰ ব্যক্তিগত বিদ্যালয়সমূহৰ বাৰ্ষিক মাচুল সন্দৰ্ভত চৰকাৰৰ ফালৰ পৰা নিৰ্ধাৰণ কৰি দিছিল মাচুল, কিন্তু সেই মাচুল সন্দৰ্ভত সন্তুষ্ট নহয় কেইখনমান বিদ্যালয়, যাৰ বাবে ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল বিদ্যালয় কেইখন। সেই সন্দৰ্ভত আজি শীতকালীন বিধানসভাৰ অধিৱেশনত সম্পূৰ্ণ তথ্য সহকাৰে দাঙি ধৰিছিল শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। মন্ত্ৰী ৰণোজ পেগুৱে জনোৱা অনুসৰি ৰাজ্যত পঞ্জীয়নভুক্ত বিদ্যালয় আছে 2250খন। আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক এণ্ড শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰেই নাপাহৰিব। আজিলৈ বাই বাই, আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় অসম, জয় হিন্দ।